গাইস ওয়েলকাম ব্যাক টু মাই চেনেল। আজি এটা নতুন ভিডিওলৈ আপোনালোকক স্বাগতম জনাইছো। তো আজি ঘৰতে আছিলোঁ, তাকে অলপ এই ওচৰতে পুখুৰী এটা আছে, তাতে মাছ ধৰোঁ বুলি ভাবিছোঁ। তো ইয়াত আহিছোঁ, লগৰ এজনো আহিলে, তাতে দুইটাই ধৰিম এতিয়া মাছ জাল মাৰি। পুখুৰীটো চাওক, এইটো পুখুৰীটো জে চি বিয়ে খান্দিছিলে, বহুত দ বহুত দ। এইটো আমাৰ সেই ৰাস্তাটো যেতিয়া বনাইছিলে তেতিয়া মানে এইটো জে চি বি খান্দি মাটি দিছিলে, তাত বহুত দ আছিলে পুখুৰীটো। আৰু এইডোখৰ দুজন মানে খেতি কৰিব লৈছে, চিনি দেখিছে নাই, কিবা হেণ্ডালি খেতি কৰিব। ইয়াতে বাঁহ চাহ পেলাই হাল চাল বাই মেলি ৰেডি কৰিছে, কৰিব আৰু কেইদিনমানৰ পাছত। এইটো আমাৰ ফটিক দাদা, হয় নামটো কৈ দিয়া ধুনীয়াকৈ। মোৰ নাম ফটিক দাস, পুখুৰীত মই মাছ ধৰিব আহিলোঁ, মাছ পাইছোঁ, পুৰা জাল মাৰিছে দেই, ধুনীয়া মাছ পুঠি আহিছে, কণী লগা পুঠি মাছ চাওক, পুৰা মজা মাছ আহিছে, পুঠি গৰৈ আৰু আনি আছোঁ। চাওক আপুনি মই কেনেকৈ জাল মাৰিম, জালটো কেনেকৈ মাৰে চাওক, কেনেকৈ দলিয়াব লাগিব, কেনেকৈ মজা পুৰা গোলকৈ পৰিছে দেই। এয়া পুৰা জাল টানি আছে দেই ফটিক দাসে, মাছ মানে এবাৰ কেনেকুৱা আহে এতিয়া, ডাঙৰ মাছ আহিলেও হয় আৰু এটা পুৰা আহি আছে, আহি আছে, ওলাব এতিয়া, ওলাব এতিয়া, ওলাব এতিয়া, এই আহিলে নে নাহিলে মাছ, বোকা আহিছে, এজনী এজনী লিংক কৰি আহিছে, চাব দেই কোনে কোনে চিনি পায়, এজনী কমেণ্ট কৰিব দেই, এজনী লিংক কৰিছ, খৌ লিংক এইটো এটা তোৰা মাছ এটা আহিলে, তোৰা মাছ সেইটো চাওক, অলপ দেখাই দিছোঁ কেনেকৈ জালখন ল'ব লাগে, একদম ধুনীয়াকৈ কৰি এনেকৈ এনেকৈ অলপ বহল কৰি ধৰিব লাগিব, এনেকৈ ধৰি তাৰপাছত এইটো এনেকৈ আনি আঙুলিত লগাই ল'ব লাগিব, তাৰপাছত এইটো এনেকৈ কৰি লৈ ল'ব লাগিব, তাৰপৰা এইখিনি অলপ এনেকৈ মেলি লৈ ধুনীয়াকৈ সমান কৰি ল'ব লাগিব, তাৰপাছত এতিয়া ৰেডি, এতিয়া জাল মাৰিছোঁ আ, চাব দেই জালখন পোৱা দেখা যাব, পুৰা ধুনীয়া গুৰিকৈ পৰিছে দেই, পুৰা সোণ খালে। মাছ আহিলে নে নাই, আহিছে দেই এজনী, এজনী আহিছে, এজনী মাছ বেছি নাহিলে জালটো সদায় মানুহে মাৰি থাকে যে, সেইটো কাৰণে মাছ আছে যদিও আপোনাৰ মানে কি হৈছে, পানীটো বহুত দ হৈ আছেতো, সেইটো কাৰণে মাছ মানে জালত নাহে, আৰু পুখুৰীটো ডাঙৰ আছে, সেইটো কাৰণে এই কেইজনীমান পালোঁ, এইকেইজনী
যিকেইজনী আহিলে কিন্তু ধুনীয়া মাছ, ধুনীয়া মাছ। পুখুৰীটো এইটো চাই লওঁ, পুখুৰীটো ভালেখিনি ডাঙৰ আছে, খালি দ আছে যে সেইটো কাৰণে মাছটো পলাই যায়। বহুত দ, মোৰ নিচিনা তিনিটামান মানুহ তল যাব। এতিয়া মানে আমাৰ ঘৰতে এটা পুখুৰী আছে, কিন্তু মেটেকা বহুত, মেটেকা পূৰা ভৰ্তি হৈ আছে। তাতে ঘৰটোতে মাছ কেইটামান মেলি থোৱা আছিলে, তাতে অকণমান ধৰি চাওঁগৈ আৰু কেইটামান পাওঁ নেকি। গোটেই মানে মেটেকা হৈ পূৰা ভৰ্তি হৈ আছে মেটেকাবিলাক, মানে এতিয়া খৰালি দিনত যে শুকাই শুকাই গৈছে মেটেকাবিলাক। এইফালৰ পৰা এনেকৈ কৰি এইখিনি অলপ মানে এইটোৱে পুখুৰীটো, এইটো এদিন মানুহ লগাই চফা কৰাব লাগিব, তেতিয়া যিকেইটা মাছ আছে ধৰিব লাগিব। সেয়ে চক, এই ফটিকে নামি গৈছে পূৰা, গৈ আছে ধৰি আছে। অঁ মাছ আজি এইকেইজনীয়ে পালোঁ, আমাৰ পুখুৰীটোত এই ডাঙৰ এজনী পালোঁ, এটা চেঙা মাছ পালোঁ, এইকেইটা মোটামুটি আধা কেজিমান হ'ব আৰু। তো আজি এইকেইটাই কাম চলাব লাগিব। তো আজি ভিডিঅ'টো ইমানেই, তো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব।